নমস্কাৰ আকৌ এটা ধুনীয়া ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া আছোঁ একদম শিৱসাগৰ একদম কি বুলি কয় বৰ্ডিং ৰোড হয়নে বৰ্ডিং ৰোড আৰু বৰ্ডিং ৰোডত আজি মৰমৰ ভাইটি অংশৰ নামটোৱে পাই থাকোঁ তো বৰ্ডিং ৰোডত আছোঁ বৰ্ডিং ৰোডত মৰমৰ ভাইটি অংশুমান গগৈ আজি এখন খুব ধুনীয়া ইউনিছেক্স চেলুন অপেন কৰিবলৈ গৈ আছে তো মই আজি লৈ আহিছোঁ। এতিয়া আছোঁ ইয়াৰ ভাইটি এখন অন্য দোকান ফাইন ডাইন তাৰ কাষতে খুলিছে যিটো আমাৰ এইটো বৰ্ডিং ৰোডত আছে তো এতিয়া দেখুৱাম আজি অপেন হ'ব তো এইফালৰ পৰা ব্যস্ত হৈ আছে মই এতিয়া বেক কেমেৰা কৰি দেখুৱাম আমাৰ বন্ধু হয়নে নামটো ইফতিকাৰ আলী শিৱসাগৰৰ ঘৰ তো এইফালে এইফালে অংশমানকো দেখাম পূৰা চব ব্যস্ত হৈ আছে কাৰণ আজি অপেনিং কৰিবলৈ গৈ আছে তো এতিয়া আমি অপেনিং চেৰেমনি চাই লওঁ তাৰপিছত অংশমানৰ লগত চিনাকিও মই ভালদৰে কথা পাতিম এয়া অংশমানৰ মা বৰমা পূৰা ব্যস্ত তো এইফালে আছে কোনো আপুনি শিৱসাগৰ বৰ্ডিং ৰোড খুলিছোঁ ষ্টাৰ প্ৰফেচনেলছ আমাৰ ইয়াত আপোনাৰ বহুত হ'ব লেডিজ এণ্ড জেন্টছৰ কাৰণে ফাৰ্ষ্ট এক্স খুলিছোঁ আৰু নাম দিছোঁ ষ্টাৰ প্ৰফেচনেলছ সকলো আহিব আশা কৰোঁ আপোনালোকে আশীৰ্বাদ দিব আৰু সকলোখিনি ইয়াতে মানে এক জেনুইন ৰেটতে আমি কৰা হৈছে ৰেটটো কিবা হেৰি কৰিছা নি ৰেটটো আমি মেনু ঠিক কৰিছোঁ আপোনালোকে আহিব নিজে চাই লগতে ডিছকাউণ্টো পাব আৰু ফাৰ্ষ্ট 100 কাষ্টমাৰ্চ লাইফ টাইমৰ কাৰণে 10% ডিছকাউণ্ট ডেইলি আহিব আমি এখন কাৰ্ড প্ৰভাইড কৰিম সেইটো আপোনালোকে অহা প্ৰথম 100 মানে 10% ডিছকাউণ্ট পাব লাইফ টাইম লাইফ টাইমৰ কাৰণে তো মই আজি চাগে পাম চাগে আজি আহিছোঁ তো আৰু কিমান দাম কিবা এইটো ঠিক কৰা হৈছে চুলিদাৰী কিমান ল'ৰাখিনি ল'ৰাৰ কাৰণে হয় এওঁলোকে ঠিক কৰিছে ঠিক কৰিছে কাইলৰ পৰা মেনু কাইলৰ পৰা মেনু পাব এতিয়া দামটো ঠিক কৰাৰ কাৰণে আজি জাষ্ট অপেন হৈছে তো আপোনালোকে এইবোৰ খুব সহজ মানে ভাল পাব জেনুইন ৰেটে হয় আৰু আহিবলৈ একদম সহজ হয়নে এতিয়া বৰি ৰোডতে আছে আমি এতিয়া পায়ক খাই আছো আৰু বোলে শুভেচ্ছা জনাই আছো যেনে ভাল হয় সেইফালেও আছে ভগ্ন কি ক'বা খালো বালো আপোনালোকক দেখালো আপোনালোকে আহিব খুব ধুনীয়াকে ভাইটিয়ে খুলিছে তো ইয়াতে ধুনীয়াকে ভিতৰত এতিয়া আমি বহিছো এফালে আছে এফালে তেওঁৰ পৰা আপোনালোকে ল'ব পাৰিব চাৰ্ভিচ ল'ব পাৰিব নামটো কৈ দিয়া দীপজ্যোতি ঘৰে ইয়াতে সুমানৰ দেউতা এইফালে বৰ্তা বুলি কৈছো মই এফালে বৰমা আছে বৰমাই খুব ধুনীয়াকে আজি পায়স বনালে তো এতিয়া আমি চবেই খাই বৈ বহি আছো আৰু এফালে এজন মানুহ লগ পাইছো কি ক'বা এতিয়া কোৱা বন্ধুৰ নাই ভাল লাগিছে বন্ধুৱে ষ্টাৰ্ট কৰিছে ভালকে ভাল হওক বেষ্ট আপোনালোকে ভিডিঅটো চাব আপোনালোকে আমাক সহায় সহযোগিতা কৰিব আৰু আপোনালোকে এবাৰ আহক আৰু এইফালে এৰিও দি আছে নহয় 100% কিবা আপোনাৰ ডিউ আছে অফাৰ আপোনালোকে আহক 10% লাইফ টাইমৰ কাৰণে পাব ন কাৰ্ড এখন প্ৰভাইড কৰিব আপোনালোকে আহক তো আজিৰ পৰা চাৰ্ভিচ ষ্টাৰ্ট হৈছে কাটিছে কিছুমানে চলি আপোনালোকে আহক কাইলৈ পৰাতো ফুল চুইং আছে আপোনালোকে আহক আগলৈ আকৌ নতুন ভিডিঅ' লগ পাম আজিলৈ ধন্যবাদ বাই বাই দি দিয়ক বাই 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 বাই।